হয় আজি গান্ধী জয়ন্তী, আজিৰ এই বিশেষ দিনটোত আমি চিনাকি কৰি দিবলৈছোঁ এজন বিশেষ ব্যক্তিক, যিজন ব্যক্তিয়ে পকা মিস্ত্ৰী কৰি পোৱা টকাৰে, দিন হাজিৰা কৰি পোৱা টকাৰে, একক প্ৰচেষ্টাৰে এটা প্ৰতিমূৰ্তি নিৰ্মাণ কৰি উলিয়াইছে। লোহাৰ ৰড, চিমেণ্ট আৰু বালিৰে সুন্দৰভাৱে নিৰ্মাণ কৰা হৈছে এই গান্ধীৰ প্ৰতিমূৰ্তি, আৰু সম্পূৰ্ণ একক প্ৰচেষ্টাৰে, আৰু কোনো কাৰিকৰী শিক্ষা নাই প্ৰতিমূৰ্তি নিৰ্মাণৰ ক্ষেত্ৰত। তৎসত্ত্বেও গান্ধীৰ প্ৰতি যি অগাধ শ্ৰদ্ধা, সেই অগাধ শ্ৰদ্ধাৰ প্ৰতিফলন ঘটিছে এই কৰ্মৰ যোগেদি। মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপুনি এক সুন্দৰ প্ৰতিমূৰ্তি নিৰ্মাণ কৰি উলিয়াইছে, কেনেধৰণে, কি উদ্দেশ্যৰে নিৰ্মাণ কৰিছিলে গান্ধীৰ প্ৰতিমূৰ্তি? মোৰ উদ্দেশ্যৰ মানে এইটোৱে আৰু, মই সপোন আছিলে মোৰ, কিন্তু তেওঁৰ দেশখন স্বাধীন কৰাৰ কাৰণে, যদি স্বাধীন নকৰিলে হ'লে তেওঁ কি হ'লহেঁতেন এই দেশখন কোনো ক'ব নোৱাৰি। কিন্তু আজিও তেওঁ স্বাধীনৰ চন তাৰিখ আজিও তেওঁ জিলিকি থকাৰ কাৰণে আজিও মই সেই ভাবি পেলাই তেওঁ প্ৰতিমূৰ্তিটো আজিও জীয়াই থাকক, স্মৃতি জীয়াই থাকক সেইবুলিয়ে মই ভাবিয়ে কল্পনা কৰিছিলোঁ। আৰু এই প্ৰতিমূৰ্তি নিৰ্মাণ কৰাৰ ক্ষেত্ৰত অৰ্থৰ কোনোবাই সহায় কৰিছে নেকি আপোনাক? কৰা নাই, নিজৰ টকা পইচাৰে, নিজৰ হাজিৰা কৰি যি দুটকা ইনকম হয় তাৰে খৰচ কৰি আৰু তেনেকৈ নিজে বনোৱা হৈছে। হয়, নিশ্চয়কৈ এক লক্ষণীয় বিষয় যে নিজৰ টকাৰে, অৰ্থাৎ দিন হাজিৰা কৰি পোৱা টকাৰে এনেধৰণৰ এটা প্ৰতিমূৰ্তি নিৰ্মাণ কৰিছে। আৰু মোৰ ওচৰতে স্থানীয় যুৱক আছে, কি ক'ব বিচাৰিব, এক সুন্দৰভাৱে ফুলেশ্বৰ সন্দিকৈ নিৰ্মাণ কৰিছে এটা গান্ধী প্ৰতিমূৰ্তি, একক প্ৰচেষ্টাৰে নিজৰ টকাৰে দিন হাজিৰা কৰি পোৱা টকাৰে। প্ৰথমতে তেখেতক গাঁও হিচাপে, যুৱক হিচাপে বহুত বহুত ধন্যবাদ জনাইছোঁ, যিহেতু তেখেতৰ বৰ বিশেষ ইনকম নাই, পকা মিস্ত্ৰী কৰি পোৱা টকাৰে ঘৰ চলোৱাৰ পাছত যিকেইটকা পইচা থাকে সেইকেইটকা পইচাই তেখেতে এটা ধুনীয়া মূৰ্তি নিৰ্মাণ কৰিছে, যিহেতু আমাৰ দেশখন স্বাধীন কৰি যোৱা যিজন ব্যক্তি জাতিপিতা মহাত্মা গান্ধী তেখেতক নিৰ্মাণ কৰি উলিয়াইছে, সেনে আমি তেখেতক পুনৰবাৰ ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ লগে লগে আজি আমি গান্ধী জয়ন্তীৰ দিনটোত আমি জনাব বিচাৰিছোঁ অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী তথা টিংখাং সমষ্টি বিধায়ক বিমল বৰা ডাঙৰীয়াক অনুৰোধ জনাব বিচাৰিছোঁ, যাতে এই মূৰ্তিভাগ কোনোবা ধৰ ৰাজহুৱা থানত তেখেতে যাতে সংৰক্ষণৰ ব্যৱস্থা কৰে, তাৰ প্ৰতি আমি দাবী জনাইছোঁ তেখেতক। আৰু ইয়াৰ লগে লগে টিংখাং, লেঙেৰি, ৰাজগড় যিসকলৰ সংগঠনৰ বিষয়ববীয়া আছে, জাতীয় সংগঠনৰ বিষয়ববীয়া আছে, তেখেতলোককো আমি অনুৰোধ জনাব বিচাৰিছোঁ যাতে এই মূৰ্তিভাগ তেখেতলোকেও যাতে আহি পৰ্যবেক্ষণ কৰি, যাতে কোনোবা এডোখৰ ৰাজহুৱা থানত যদি সুকলমে যদি তেখেতলোকে ৰাখিব পৰা ব্যৱস্থা কৰে, সংৰক্ষণ কৰিব পৰা ব্যৱস্থা কৰে, তাৰ প্ৰতি অনুৰোধ জনাইছোঁ। হয়, নিশ্চয়কৈ, এয়াই হৈছে ফুলেশ্বৰ সন্দিকৈ বাসগৃহ, আৰু বাসগৃহৰ যি চোতালত থকা এয়া প্ৰতিমূৰ্তি, গান্ধীৰ প্ৰতিমূৰ্তি, আৰু এয়া ফুলেশ্বৰ সন্দিকৈ আৰু তেখেতৰ ওচৰ চুবুৰীয়া যিসকলে দাবী জনাইছে যে এই প্ৰতিমূৰ্তি সংৰক্ষণ কৰক, অথবা এখেতৰ যি কৰ্ম এই কৰ্মক স্বীকৃতি দিয়ক, অথবা তেখেতক কৰ্মত আগুৱাই যাবলৈ চৰকাৰেও সহায় কৰক, আমিও শুভেচ্ছা জনাইছোঁ যাতে আগন্তুক দিনত তেখেতে আৰু আগুৱাই যায়। আমি আজিৰ এই বিশেষ দিনটোত আমি তেখেতলৈ শুভেচ্ছা জনাইছোঁ।